নমস্কার বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো মোৰ নতুন ব্লগলৈ। সানডে হয়, ঘৰতে আছিলোঁ, আজি ভাবিছিলোঁ ক'তো নোলাম, কিন্তু কি কৰিম, ৰৈ থাকিব নোৱাৰি। লগৰ দুজনমানক ফোন কৰিলে আৰু বল আৰু এপাক ঘূচ ফুৰি আহোঁ বুলি ক'লে ওলাই আহিলোঁ। আজি তেনেকৈ কিবা এটা দেখা জেগা দেখাম বুলি নহয়, মুঠতে গৈ আছোঁ, কি দেখা পাব, মুঠতে কিবাকিবি বহুত দেখা পাব, বলক চাই থাকক। লগতে থাম্বনেইলখন দেখা পাই গম পাইছে যে কি বস্তু আনবক্সিং কৰিম। চাওঁ লগৰ কেইজনে খাব পাৰে নে নোৱাৰে, মোৰ লগত চেলেঞ্জ কৰিছে মানে। আমাৰ কি বুট জলকীয়া আছে, বুট জলকীয়া খাই খতম কৰি দিব পাৰোঁ, এইটো কিহৰ চিপছ হয়, এইটো একো প্ৰব্লেমে নাই বুলি কৈ আছে। তো গতিকে মই সিহঁতক কৈছোঁ পানী চানি অলপ লৈ লওঁ, যাতে পাছত মোক নকবি কিবা হ'লে, মই কৈ আছোঁ। তো চাওঁ কিমান দম আছে, খাব পাৰে নোৱাৰে, আনবক্সিঙো কৰি দেখাম আৰু বহুত কিবাকিবি দেখা পাব। বলক চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। বলক কৈ আছোঁ চাহ বাগানৰ মাজে মাজে, চাওক কি মনোমোহা পৰিৱেশ, ভাল লাগে আচলতে। বলা কৈ থাকা, লগৰ কেইজন হেৰাই গ'ল, চাওঁ কোনফালে গ'ল, সম্ভৱ মোৰ সম্ভৱ এ ছাইডে হ'ব নেকি, ৰাস্তাটো ইমান একজেক্ট নাজানিম চাগে, এফালে বলকচোন চাওঁ। বলক তেন্তে একদম বাগানৰ মাজে মাজে, এফালে হ'ব নেকি, এই কেইজন দূৰত দেখা পাইছোঁ। এই কেইজন ৰখি আছে, লগ পাই যাম। এতিয়া হেৰাইছিলে ৰাস্তাটো, ক'ৰবাত কেনা লাগিছিলে যেন পাইছোঁ। হা, অ' মাই গড, কি ধুনীয়া এটা জেগাত ওলালোঁ। মজা মজা ফ্ৰেণ্ডছ, ভবা নাছিলোঁ যে এনেকুৱা এটা জেগাত আহিব পাম। চক একদম মানে চাৰিওফালে সেউজীয়া, একদম বিন্দাছ, মানে আচলতে গমেই ভবাই নাছিলোঁ যে এনেকুৱা এটা জেগাত আহিম। মানে আপোনালোকক মই ক'ব বিচাৰোঁ, এই জেগাটোত ব্ৰিটিছৰ দিনত প্লেন নামিছিলে, কোনো গম নাপায় যে এইটো জেগাত ব্ৰিটিছৰ দিনত প্লেন নামিছিলে। একদম এতিয়া চাওক কি অৱস্থা, কি জানা বন্ধু, কিবাকিবি ধৰক কি কেনেকুৱা ধৰণৰ কি মানে এইটো বস্তুটো বুজি পোৱা নাই ইয়াত, জানো এইখিনিতো এইবিলাক ইয়াততো কোনো হেৰি নাই, কোনো ৰানৱে কিবা নাই, ইয়াততো প্লেন নামিব পাৰিব জানো? নাই নাই, আগৰ পুৰণা কথা, সৰু সুৰা প্লেন হ'ব পাৰে, দেখা নাপালোঁ। হা, তাৰপাছত এতিয়া চাফা চিকুণ কৰিবলৈ এৰিলে, হয় গাঁও বস্তি মানুহবোৰে গৰু চৰু চৰাইছে, এইটো ফিল হৈ থকা নাই আৰু। হয় হয়, মজা চক, কিমান ধুনীয়া, একদম সুন্দৰ পৰিৱেশ। চল এতিয়া ইয়াৰ পৰা যাওঁ, পূৰা দবাই দিয়া, এক নম্বৰ গেৰ লগাই দিয়া। কিমানখিনি কি পাৰোঁ দেখাই থাকিম। এ মজা বঢ়িয়া, এ মজা মজা, এ মজা একদম বঢ়িয়া, লোকেল ছিংগাৰ হয় একদম ফাটাফাটি ক'ব গ'লে একদম। কিন্তু এতিয়া তেনেকৈ ইমানখিনি ষ্ট্ৰাগল কৰি আছে, কেতিয়াবা ঘপককৈ উঠা দেখা পাব, অল আছাম খালি যাব, সঁচা কথা। এতিয়া পাইছোঁ বন্ধুসকল বাগজান ফেক্টৰী, ওৱান অফ দ্য, এইফালে যাব পাৰি নেকি, অঁ এইফালে চিক্ৰেট ৰাস্তা আছে কিজানি, ব'লক চাওঁ। চক অসমত চাহ ফেক্টৰী বাগজান, এটা অসমৰ ইকনমিক মেৰুদণ্ড স্বৰূপ চাহ ইণ্ডাষ্ট্ৰী ফেক্টৰী, চাহ ইণ্ডাষ্ট্ৰীটো বহুত ডাঙৰ। পানী বাঢ়িছে নদীত, ৰাস্তাত পানী হৈ গ'ল পূৰা, গৈ আছোঁ দলং, মতাপু মাগুৰি বিলৰ মাজত এখন দলংখন, চাওক কি সুন্দৰ বনাই দিলে, মিনি শৰাইঘাট দলং,
নৰখু আগত আহা অলরেডি মই আপোনালোকৰ ভিডিও এটা বনাইছিলো ইয়াৰ বিষয়ে লিংকটো ডিসক্রিপশনত দি দিছো দি দিম আকৌ মানে কি হল যদি চাব বিচাৰে চাব পাৰিব গোটেইখিনি দেখা পাব পানী বাঢ়িছে এতিয়া চক পানী বাঢ়ি আছে ক'ত গৈ আছো আছো আৰু একদম মানে আচুকীয়া জেগা বুলি ক'ব লাগিব মানে বুজি পালোঁ এইটো এটা পানী পুৰা অঞ্চল হয় আৰু এইটো মানে পানী চানী হয় মানে মানে কি ক'ম আৰু বলক চাওঁ আগফালে কেনেকুৱা ধৰণৰ কি পাওঁ জেগাবিলাক আগফালে পানী যাব নোৱাৰি হয়তো ইয়াতে ৰখিব লগা হ'ব যাব পাৰি মানে ব'লা লৈ গৈছে যেতিয়া আমিও লৈ যাওঁ নে কি কোৱা ফাইনেলি জেগাটো পাই গ'লোহি ইয়াতে আনবক্সিং কৰিম ইয়াত আৰু চাওক চাৰিওফালে আপোনালোকক দেখাইছোঁ ইয়াত নদী আছে এফালে বহুত সুন্দৰ পৰিৱেশ ইয়াতে আমি আনবক্সিং কৰিম এতিয়া ইয়াত অকণমান বহিম বন্ধুসকল ফাইনেলি আহি পাই গ'ল আপোনালোকক যিটো বস্তু আনবক্সিং কৰিব দেখাইছিলোঁ এয়া চাওক আনবক্সিং কৰিব লৈছোঁ চাওক বন্ধুসকল কি আছে চাম পেকেটত ৰকা ৰকা আনবক্সিং কৰি আছোঁ কি ওলাই চাম কটাইছোঁ নাই আৰু হাতে ফালি দিছোঁ কি খোৱাব ধুনীয়াকৈ খোলা ভাই এইটো ফাইনেলি বন্ধুসকল চাওক চাওক জলো চিপ্স লাষ্ট চিপ্স চাওক বন্ধুসকল খাই আছো মই এইটো চেলেঞ্জ কৰিম চেলেঞ্জ কৰিছিলে খাব পাৰেনে চাম মানে চাওক এইবিলাক এইবিলাকৰ বাপেক আহি গ'ল বাপেক পৰুৱা লাগিছে যদি বেছি পুৰে পানী বটল এইবিলাক দিয়া হ'ব এইবিলাক পানী বটল ৰেডি কৰি থৈছোঁ পিছফালে খালি পানী বটল পিছফালে তাৰপিছত চাওঁ পেকেটটো খোলোঁ চাওঁ কি পোৱা যায় পঢ়ি দিছো এনি লাষ্ট ৱৰ্ড মানে এই পেকেট খোৱাৰ পাছত লাষ্ট শব্দ কিবা ক'ব বিচাৰিব নেকি এনি হৈ যাব পাৰে মানে ইয়াৰ মিনিংটো এইটোৱে বুজিছে এনি লাষ্ট ৱৰ্ড আৰু কিবা আছে নেকি চাই লওঁ এনি লাষ্ট ৱৰ্ড কিবা ক'বা এনি লাষ্ট ৱৰ্ড কিবা থাকিব হোৱাট টু এক্সপেক্ট কি আশা কৰে মৃত্যু আগমুহূৰ্তত কি আশা কৰা মৃত্যু আগমুহূৰ্তত কিবা আশা কৰিবা নেকি ইঞ্জিনিয়াৰ কেন ইউ হেণ্ডেল দিছ দিলে চিপ্স হেণ্ডেল কৰিব পাৰিবানে পৃথিৱীৰ আটাইতকৈ বিষাক্ত আটাইতকৈ জ্বলা চিপ্স পেকেট এতিয়া মই চেলেঞ্জ কৰিম কোনে খাব পাৰিব কোনে খাব মই মইতো আগতেও কৈছোঁ মই খাবলৈ ইমান মানে হেৰি নহয় খাব পাৰিম নে নাজানো কিন্তু অ' মাই গড এইটো এটাই চিপ্ছ আছে বন্ধুসকল অকল 200 ৰুপিজ চিপ্ছ মই কামাইছোঁ 290 না কিমান আছিলে 209 টকা অ' মাই গড পুৰা পেকিং অনলি এটা চিপ্ছ কি বস্তু চেলেঞ্জ কৰা মানে হ'লে চেলেঞ্জ চেলেঞ্জ ঠিক আছে সমান ভাগ দেই বেছি কম নহয় পালা অনানে যদি চাৰি ভাগ কৰিব লাগিব বাচিব লাগিব দেই গোটেইকেইটাই অলপ পিছত তোমালোকে গম পাবা এতিয়া গম পোৱা নাই তোমালোকে মই খাম পাৰিম নোৱাৰিম ক'ত কুকুৰ বছো এতিয়া আচল শব্দটো ওলাম কুকুৰ বোলে বহুত কুকুৰ বস্তু আসল কথাটো এতিয়া ওলাইছে গোটেই গোটেই পিছ খালো হয় দিনা হারাম ইমানটো খাওঁতে একদম হাগা পাঁচা ওলাই গৈছে মই আছো মোৰ জিন্দগি শেষ কোনো তাই নকৰিব নোৱাৰে কোনো তাই নকৰিব সঁচাকৈ বহুত জ্বলা হয় নচা বন্ধুহঁত তাই নকৰাটো ভাল খাই পোৱা নাছিলোঁ বহুত এইটো আমিও বেলেগে খোৱাৰ কাৰণে ট্ৰাই কৰিছিলোঁ কিন্তু আমি মেইন এতিয়াহে পাইছোঁ টেষ্টিটো কেনেকুৱা হয় আমি সকলোবোৰ যোগান কৰি লৈছিলোঁ তথাপিও আমি এতিয়া শান্তি পোৱা নাই
বন্ধু হল সক পুরা ঘাম সাম উলাই গল সবে অবস্থা বেয়া হৈ আছে কিবা কিবি খাই আছে সক বন্ধু হল দেখাই দিছো আজি ভিডিওটো ইয়াতে সামৰিব লাগিব যদি আপোনালোকে এটা ভিডিও চাই দিব বিচাৰে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব বেল আইকনটো প্ৰেছ কৰি দিব লাইক কমেন্ট আৰু শেয়ার কৰি দিব বহুত ধন্যবাদ।